তুমি কোন হয় তেওঁ কৈছে যে অসমীয়া ভাষাক নিশেষ কৰি অসমীয়াক মানে অসম শব্দটোৰ লগতে যিটো অসমীয়া জড়িত হৈ আছে সেইটো শেষ কৰিম বুলি ক'ব লগা হয় অসম সদায় খিলঞ্জীয়াসকলৰ হয় সেইবিলাকৰ মাটি নাই ইয়াতে কাৰণ সিহঁতে তাৰৰ তলৰে আহিছে আহি পেলাই আজি চৰকাৰী ভূমি বেদখল কৰি বহি আছো নমস্কাৰ সকলোকে বিলচিতা অসমৰ তৰফৰ পৰা মই বিকাশ অসম বিলা অসম কামৰূপ সমিতিৰ মুখ্য সচিব বিকাশ অসমীয়া সকলোকে বৈপ্লৱিক অভিবাদন জ্ঞাপন কৰিছোঁ আৰু বহুদিন লাইভত অহা নাছিলোঁ কিন্তু ভাবিলোঁ যে বৰ্তমান সময়ত লাইভত অহাৰ কথাটো অলপমান প্ৰয়োজন বোধ কৰিলোঁ গুৱাহাটীৰ পৰা বহুত বহু বিভিন্ন আপোনাৰ ইলেক্ট্ৰনিক মাধ্যম তথা ডিজিটেল মিডিয়াই টেলিফোনৰ যোগেদি যোগাযোগত আহিছে এটা বিষয়ক লৈ বিষয়টো এবাৰ মই ৰাইজৰ ওচৰত এবাৰ প্লেই কৰি দিব বিচাৰিছোঁ এই অসমীয়া ভাষাটো অসমীয়া জাতিটো সংখ্যা লগুত পৰিণত হব সেইটো আপোনালোকে চাব এইবাৰ এই বংগবলীয়া মুছলমান সকলে লোকবিয়ালত আমি স্পষ্ট কৰি গৈছো আমি অসমীয়া ভাষা নে নেকি আমি অসমীয়া ভাষা উঠাই দিম সেইজন হ'ল এজন তথাকথিত এজন তথাকথিত এজন নেতা এ বি এম চি ইউ এ বি এম চি ই এজন নেতা কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰী সভাপতি যিজন সভাপতি ইতিমধ্যে নিলম্বিত হৈছে তাৎক্ষণিকভাৱে এই এ বি এম চি ইৰ পৰা তেওঁ হ'ল তেওঁ হ'ল মাইনুদ্দিন আলী তেওঁক দলৰ পৰা বহিষ্কাৰ কৰিছে আৰু তেওঁ বহিষ্কাৰ কৰাৰ কাৰণটোৱেই হ'ল যে বৃহত্তৰ যি অসমীয়া জাতি গঠন প্ৰক্ৰিয়াটোত তেওঁলোকৰ থকা বিভিন্ন জাতি জনগোষ্ঠীৰ যি বিভিন্ন সম্প্ৰদায়ৰ থকা এই যি তেওঁলোকৰ অৱদান তেওঁলোকে দলৰ নীতি বৰ্হীভূত তেওঁলোকে আদৰ্শক অৱমাননা কৰি এই অসমীয়া নামৰ যিটো এটা বৃহত্তৰ জাতি গঠন প্ৰক্ৰিয়াটোক বা স্বকীয়তাটোক যেনেকৈ তেওঁলোকে কুঠাৰাঘাত কৰিছে এই বিষয়টো কেৱল এ বি এম চিয়ে নহয় সমগ্ৰ অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ সচেতন মহলত ই চৰ্চাৰ বিষয় হৈ পৰিছে আৰু এটা কথা জনাতো প্ৰয়োজন যে তিনি কোটি পঞ্চাছ লাখ জনসংখ্যাৰ গাঁথনিয়ে গঠিত হয় এই অসমখনৰ প্ৰত্যেকজন ব্যক্তি প্ৰত্যেকটো জাতি সম্প্ৰদায়ৰ প্ৰত্যেকটো কি কয় প্ৰত্যেকজন ব্যক্তিৰ ইয়াত ইম'শ্যন জড়িত হৈ আছে আৰু বৃহত্তৰ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াটোৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ বা ভাষা ভাষী মানুহৰ বা সম্প্ৰদায়ৰ মানুহৰ ইয়াত কি হৈছে ক'ৰবাত নহয় ক'ৰবাত প্ৰয়োজনীয়তা আছে আৰু এটা সংগঠনৰ নেতা এজন অসমৰ তিনি কোটি পঞ্চাছ লাখ মানুহৰ তেখেত কাৰ্যকৰী সভাপতি বা তেখেত সম্পাদক বা তেখেত হওক সভাপতি নহয় তেখেত হ'ল এমুঠিমান তেওঁলোকৰ নীতি আদৰ্শৰে তেওঁলোকৰ ছিষ্টেমেৰে চলি যোৱা এটা সংগঠনৰ তেওঁলোক মুৰববী হ'ব পাৰে গতিকে এই এ বি এম চি ইৰ যে মাইন আলী নামৰ ব্যক্তিজন এ বি এম চি ইহে তেওঁ কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰী সভাপতি সেইটো কথা তেখেতে জনাটো দৰকাৰ তেখেত গোটেই অসমৰ অধি অভিভাৱক নহয় বা তেখেতে সেই যিসকল তেওঁলোকৰ ধৰি ল সংখ্যালঘু ব্যক্তিসকলো তেখেত অভিভাৱক নহয় গতিকে এই যে সংখ্যালঘু ব্যক্তিসকলৰ অভিভাৱক হিচাপে বা তেওঁলোকে যি কি কয় বি টি চি এৰিয়া মাইনৰিটি এৰিয়াৰ তেওঁৰ অভিভাৱক হিচাপে যিটো মন্তব্য দাঙি ধৰিছে এই মন্তব্যটোত ইতিমধ্যে বিৰূপ প্ৰভাৱ পৰিছে আৰু এটা কথা জনাটো দৰকাৰ যে অসমীয়া ভাষাকে লৈ হওক অসমীয়া আৱেগ অনুভূতিক লৈ হওক এই যিটো ব্লেকমেইলিং যিটো চলি আছে এই বিগত দিনৰ পৰা আমি বিগত দিনত দেখিছিলোঁ ছয়ত্ৰিছটা বছৰ অসমীয়া ভাষাটোক প্ৰায় লুপ্তপ্ৰায় অৱস্থাত নাইকীয়াকৈ শেষ কৰি দিব বিচৰা পাছতো অসমীয়া ভাষাটো জীয়াই আছিলে জীয়াই আছে আৰু সদায় জীয়াই থাকিব কিন্তু এই এছাম ব্যক্তি সন্দেহযুগ সন্দেহজনক এই তথাকথিত কিছুমান স্বয়ম্ভূ নেতাই আহি যি লম্ফ জম্ফ কৰিছে তাক বিল আচি দিনা অসমে চিধা চিধিকৈ ধিক কৰা দিছোঁ গৰিহণা যোগ্য আৰু আহি থকা চৌবিছটা ঘণ্টাৰ ভিতৰত আমি বিল আচি দিনা অসমে আমি দিছপ থানাত এই মাইনুদ্দিন আলী নামৰ যিজন দেশদ্ৰোহী বদন তেখেতৰ ওপৰত আমি এখন এজাহাৰ দাখিল কৰিম ইতিমধ্যে আমাক বিলাচিত নাওখন কামৰূপ জিলা সমিতি আমাৰ বিষয়ববীয়াৰ লগত কাৰ্যকৰী সমিতিৰ লগত আলাপ আলোচনা হৈছে এই মাইনুদ্দিন আলী নামৰ যিজন ব্যক্তিয়ে তথাকথিত ব্যক্তিজনে এটা অদ্ভুত ধৰণৰ মন্তব্য আগবঢ়ালে সাম্প্ৰদায়িক বিষয়বাস্ত হওক বা জাতি জনগোষ্ঠীৰ মাজত বিদ্বেষ সৃষ্টি কৰা বা জাতি জনগোষ্ঠীৰ মাজত অসমীয়া এই ভাষা ভাষী মানুহৰ মাজত তেখেতে বিভাজন কৰা যি এটা মন্তব্য আগবঢ়ালে এই বিষয়ক লৈ আমি এই মাইনুদ্দিন আলী নামৰ ব্যক্তিজনৰ ওপৰত আমি এখন এজাহাৰ দাখিল কৰিম আমি বিচাৰিছোঁ তেখেতে তেখেতক কেৱল নিলম্বন কৰিলে নহ'ব তেখেতে কেৱল ক্ষমা প্ৰাৰ্থনা বিচাৰিলে নহ'ব এনেকুৱা ধৰণৰ মুখৰ কোনো কণ্ট্ৰল নথকা তথা বৰ্তমান সময়ৰ এই প্ৰাসংগিক বিষয়বিলাকৰ ওপৰত এই বিষয়বিলাকৰ ওপৰত কোনো জ্ঞান নথকা ব্যক্তিজনক কেৱল তেখেতে তেখেতক নিলম্বন কৰিলে নহ'ব তেখেতক অসম পুলিচ প্ৰশাসনে এনেকুৱা ধৰণৰ অদ্ভুত মন্তব্য দিয়াৰ কাৰণে তেখেতক জেল হাজতলৈ প্ৰেৰণ কৰিব লাগিব আৰু ইতিমধ্যে আমাৰ বিল আচিতা অসম আমাৰ কামৰূপ জিলা সমিতিৰ বিষয়বাৰ লগত আলাপ আলোচনা হৈছে মই অলপমান আউট অফ দ্য ষ্টেচন থকাৰ কাৰণে এতিয়া গুৱাহাটী অভিমুখে আহি আছোঁ তেখেতৰ হৈ তেখেতৰ এগেনষ্টত মাইনুদ্দিন আলী এগেনষ্টত আমি এখন এজাহাৰ দাখিল কৰিম আৰু এটা কথাটো জনাতো দৰকাৰ যে এই এই এছাম মানুহে মই মাইনৰিটি হ'ল বুলি আমি সকলো কথা ক'বলৈ নাযাওঁ এই এছাম মানুহে অসমীয়া জাতিটোক লৈ বহুদিনৰ পৰা এনেকুৱা ধৰণৰ তালুকি ভালুকি লম্ফ জম্ফ ষ্টেটমেণ্ট দি তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত দেখাব বিচাৰে যে তেওঁলোকৰ ইয়াত প্ৰাসংগিকতা আছে আৰু ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এটা কথা ষ্টেটমেণ্ট এৰিছে যে আহি থকা দিনত আপোনালোকে লোকপ্ৰিয়ৰ সময়ত আপোনালোকে যি ভাষাকে আপোনালোকে চইচ নকৰক লাগিলে অসমৰ ৰাজ্যিক ভাষা আৰু অসমৰ চৰকাৰী ভাষা অসমীয়া হৈ থাকিব আমি অসম চুক্তি দফাই হওক বা প্ৰত্যেকখন ষ্টেটে নিজৰ নিজৰ যি আপোনাৰ তেওঁলোকৰ স্বকীয়তা থকা যি আৱেগ অনুভূতি বা ভাষা সাহিত্যক যাতে তেওঁলোকে স্থায়িত্ব প্ৰদান কৰিব পাৰে তাৰ কাৰণে প্ৰয়োজন হ'লে তেওঁলোকৰ মানে সংবিধানখনো আমাৰ সংশোধন হোৱাৰ প্ৰয়োজন আছে আৰু যি অসম চুক্তিৰ ছয় নম্বৰ দফাৰ ছয় নম্বৰ দফাৰ ওপৰতো গুৰুত্ব দিয়াটো প্ৰয়োজন আছে কিন্তু এনেকৈ যদি কথাখিনি যদি আমি যদি গা এৰা দিব বিচাৰোঁ নহ'লে কিন্তু আহি থকা দিনত এই থলুৱা খিলঞ্জীয়া মানুহখিনি থলুৱা অসমীয়া মানুহখিনিক কিন্তু এপদ এপদকে সকলো ব্যৱস্থুবিলাক হেৰুৱাব লাগিব আৰু এটা কথা ক'ব বিচাৰিছোঁ যে এওঁলোকে যি লম্ফম্ফ কৰি যিটো ষ্টেটমেণ্ট এৰি দিছে অসম বিৰোধী ব্যক্তিসকলে তেওঁলোকে এটা কথাটো জনাতো দৰকাৰ যে বিভিন্ন ঠাইত উচ্ছেদ হৈছে চৰকাৰী মাটিত উচ্ছেদ হৈছে চৰকাৰী যিবিলাক মাটি উচ্ছেদ হৈছে চৰকাৰকো আমি এটা আহ্বান জনাব বিচাৰোঁ যিবিলাক মাটি ইতিমধ্যে উচ্ছেদ হৈছে উচ্ছেদ হোৱা মাটিবিলাকত মাটিবিলাকক যদিহে আমাৰ থলুৱা খিলঞ্জীয়া মানুহক গতাই দিয়া হোৱা নাই তেতিয়াহ'লে সেই উচ্ছেদ হোৱা মাটিবিলাকক কেতিয়াও কোনো কাৰণত যাতে চৰকাৰে যাতে বঢ়িয়া গাঁৱতো কোনো যাতে বণিক গোষ্ঠীৰ হাতত যাতে চাৰিশ বিঘা পাঁচশ বিঘা মাটি গতাই নিদিয়ে বা কোনো যাতে মন্ত্ৰী আমোলাৰ পত্নীৰ নামত পঞ্চাছ বিঘা এশ বিঘা মাটি যাতে কাৰো হাতত যাতে হস্তান্তৰকৰণ নহয় এইটো কথাবোৰতো অসম চৰকাৰে গুৰুত্ব দি দৰকাৰ আৰু এটা কথা আমি ক'ব বিচাৰিছোঁ যে অসমীয়া অসমক ভালপোৱা মানুহৰ সংখ্যা কমি হৈ যোৱা নাই আৰু অসমক ভালপোৱা অসমৰ প্ৰতি শ্ৰদ্ধা থকা অসমৰ প্ৰতি ত্যাগ থকা ব্যক্তিৰ অভাৱ হৈ যোৱা নাই এনেকুৱাকৈ ধৰি লৈছোঁ কোনোবা সন্দেহযুক্ত ব্যক্তিয়ে লম্ফ জম্ফ কৰি পিনে এনেকুৱা ধৰণৰ ষ্টেটমেণ্ট এৰিব অদ্ভুত মন্তব্য দিব তাক কিন্তু কেতিয়াও কোনো কাৰণৰ বিলাচিত অসমে সহজভাৱে ল'ব নোৱাৰে আৰু আহি থকা দিনত আমি বিচাৰোঁ প্ৰয়োজন হ'লে সংশোধন হ'ব লাগে সংবিধান প্ৰয়োজন হ'লে ছিষ্টেম চেঞ্জ হ'ব লাগে কিন্তু অসমীয়া ভাষাটো অনাদিকালৰ কাৰণে আদি অনাদি কালৰ কাৰণে যাতে অসমত প্ৰত্যেকজন ব্যক্তিৰ ক্ষেত্ৰতে হওক বা ৰাজ্যিক ভাষাৰ ক্ষেত্ৰতে হওক বা চৰকাৰী ভাষা হিচাপে যাতে স্বীকৃতি লাভ কৰে তাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিব লাগে আৰু ইয়াক লৈ মানে অসমীয়া ভাষাক লৈ অসমীয়া সাহিত্যক লৈ অসমীয়া সংস্কৃতিক লৈ যাতে কোনো নেতা পালি নেতাই স্বয়ম্ভ নেতা পালি নেতাই যাতে ৰাজনীতি কৰা মানে তৰল ৰাজনীতি কৰা যাতে অপচেষ্টা নচলায় আৰু এইটো কথা বি লাচিত অসমৰ তৰফৰ পৰা আমি সকীয়াই দিছোঁ আৰু অসমত সদায় অসমীয়াই গীজ গিজাই থাকিবই লাগিব আৰু অসমীয়াই মূৰ তুলি জীয়াই থাকিবই লাগিব ইয়াত ভাষা সংস্কৃতিক লৈ কোনোবা যদি ব্লেকমেইল কৰিবলৈ আহে তেনেকুৱা কিন্তু ব্লেকমেইল কৰি অহা নেতা পানী নেতাক চৰকাৰে আইনগতভাৱে বা আপোনাৰ গৃহ বিভাগে এনেকুৱা ব্যক্তিৰ ওপৰত উচিত ব্যৱস্থা ল'ব লাগে গতিকে এই এই ব্যক্তিজনৰ ওপৰত যিজন ব্যক্তিৰ ওপৰত ইতিমধ্যে আমাৰ সন্দেহৰ অৱকাশ হৈছে এই ব্যক্তিজনৰ ওপৰত বিলাসিত অসমৰ তৰফৰ পৰা আমি এখন এজাহাৰ দাখিল কৰিম আৰু আশা কৰিম আমাৰ গৃহ বিভাগৰ ওপৰত আমাৰ বিশ্বাস আছে এনেকুৱা ধৰণৰ ব্যক্তিক আইনগতভাৱে শাস্তি প্ৰদান কৰি মানে এটা উদাহৰণ স্থাপন কৰিব যাতে আহি থকা দিনত এনেকুৱা এ বি এম চুৱে হওক বা যিকোনো ধৰণৰ অসম বিৰোধী ষ্টেটমেণ্ট দিবৰ কাৰণে কোনো দলৰ নেতাই হওক বা কোনো সাধাৰণ ব্যক্তিয়ে যাতে চল নাপায় ধন্যবাদ জয় অসম এ বি এম চুৰ কোনোবা আইন উদ্দীন নেকি তেখেতৰ হ'লেতো এটা অঘ্ঘানতাৰ অভাৱ আচলতে তাত যিটো উচ্ছেদ হৈছিলে উচ্ছেদটো বৈধ অবৈধ ক'ব নাযাওঁ বৈধ অবৈধ উচ্চ আমাৰ ক'ব লগা নাই সেইটো আইন আছে প্ৰশাসন আছে তেওঁলোকে চাব দ্বিতীয় কথা হ'ল বিজেপি চৰকাৰ বা শাসনাধীন চৰকাৰখনৰ লগত এ ভি এম চিৰ কিবা আদৰ্শগত মতানৈক্য আছে তাত আমাৰ ক'ব লগা নাই কিন্তু উচ্ছেদিত ৰাইজৰ ওচৰত তেওঁ মানে কি মমতা দেখুৱাবগৈ হঠাৎ তেওঁ কিছুমান উল্টা পুল্টা মন্তব্য কৰিব সেইটোতো আমি কেতিয়াও সহ্য নকৰোঁ তেওঁ কৈছে যে অসমীয়া ভাষাক নিশেষ কৰি অসমীয়াক মানে সংখ্যালঘুত পৰিণত কৰাৰ কথা আৰে ভাই তুমি কোন হয় অসম শব্দটোৰ লগতে যিটো অসমীয়া জড়িত হৈ আছে তুমি সেইটো শেষ কৰিম বুলি ক'ব লগা তুমি কোনো নহয় হুই চাই আইন উদ্দিন গতিকে এ বি এম চি মই প্ৰত্যাহ্বান জনাইছোঁ যে এনেকুৱা ধৰণৰ মানুহ যদি আপোনালোকৰ ওচৰত থাকে তেতিয়াহ'লে এ বি এম চি এ বি এম চি ইউ হয় কোনোদিন কাৰো জনমানসত সন্মানৰ যোগ্য হৈ নাথাকে আৰু দ্বিতীয় কথা হ'ল যে তেওঁলোকৰ অজ্ঞানতাৰ পৰিচয় এইকাৰণেই দিলে কাৰণ অসম মূলকত বসবাস কৰা যিবিলাক আমাৰ জাতি জনগোষ্ঠী জনজাতি আছে সকলোকে এটা মানে বান্ধোনৰ এনাজৰী বান্ধোনেৰে বান্ধ খাই ৰখা বস্তুটোৱেই হ'ল অসমীয়া ভাষা অসমীয়া ভাষাক লৈ সকলোৱে আমি একতাৰ দোলেৰে বান্ধ খাই আছোঁ কিন্তু তেনেকুৱা এটা ভাষাক তেওঁ সংখ্যালঘু মানে পৰিণত কৰি বা ভাষাটো নিশেষ কৰি দিয়াৰ যিটো তেওঁ মানে বাক্যবাণ দিছে বা তেওঁ কথা কৈছে তাত আমাৰ ক'ব লগা আছে গতিকে আমি আজি আমি বিষয়টো যিহেতু আমি আলোচনা কৰিম আৰু আলোচনা কৰি কিবা যদি আইনী সিদ্ধান্ত ল'ব লগা হয় আমি আইনী পৰ্যায়ৰ মাজেৰেও আমি আগবাঢ়িম গতিকে এই ক্ষেত্ৰত আমাৰ সিদ্ধান্ত হ'ব আমি ইতিমধ্যে আমি আমাৰ বৈঠক আমি অনুষ্ঠিত কৰাৰ কাৰণে সিদ্ধান্ত লৈছোঁ আৰু পৰৱৰ্তী পৰ্যায়ত আপোনালোকক জনাম যে সেই ব্যক্তিজনক চৰকাৰ প্ৰশাসনে কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়াৰ কাৰণে আমাৰ ফালৰ পৰা যিখিনি কৰণীয় থাকিব সেইখিনি আমি যতোপূৰণ শাস্তি কৰিবলৈ চেষ্টা কৰিম নাই নাই সাহস সাহস আচলতে নাই মই পুনৰবাৰ কৈছোঁ সেইটো হ'ল এটা মুখ্যতা আৰু অজ্ঞানতাৰ পৰিচয় ইয়াত সাহসৰ প্ৰশ্নই নুঠে সাহস কিছুমান আপুনি হাইৱেত বা এই ৰাস্তাত গাড়ী চলাব দেখিব গাড়ী চলাই গৈ থাকোঁতেও কিছুমানে কি কৰে যে নাজানি পেলাই এনেই উধাই মুঠাই গাড়ীখন এক্সেলেটৰ দবাই দিয়ে তাৰ হ'ল সাহস বা তেওঁ জানি কৰা নাই সেইটো তেওঁ নাজানাৰ কাৰণে আৰু এই যে এ বি এম চিৰ নিজকে যে মানে নেতা বুলি পৰিচয় দি ফুৰিছে আইনুদ্দিননে কোন তেখেতে তেখেতে বুজি পোৱা নাই আচলতে তেখেতৰ এই মন্তব্যটোৱে আচলতে তেওঁলোককহে আমাৰ অসমীয়া সমাজৰ পৰা মানে পৃথক কৰি নিয়াৰ এটা মানে কি চেষ্টা তেওঁ অব্যাহত ৰাখিছে গতিকে তেনেকুৱা নহয় নহয় আমিতো আজি কোনোদিন আমাৰ মাজত হিন্দা হিন্দু মুছলমান বুলি আমি কোনোদিন কোৱা নাই জাতি ধৰ্ম ভাষা নিৰ্বিশেষে আমি সকলোকে লৈ পেলাই এখন সম্বাংগ সুন্দৰ অসম আমি কল্পনা কৰোঁ তেনেস্থলত অসমৰ লগত জড়িত থকা এই অসমীয়া ভাষাটোক নিশেষ কৰা বা অসমীয়া মানুহখিনিক সংখ্যালঘুত পৰিণত কৰাৰ যিটো তেওঁৰ ভাবুকি সেইটো কিন্তু কেতিয়াও গ্ৰহণযোগ্য নহয় এই ক্ষেত্ৰত চৰকাৰ প্ৰশাসনক মোৰ এটাই অনুৰোধ যে তেখেতক কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰিব লাগে পূৰ্ববংগীয় তাৰ তলৰে অহা মানুহ সেইবিলাক আহিছে ঊনৈছশ এসত্তৰৰ পিছত গতিকে তেওঁলোকৰ কোনো অস্তিত্ব নায়েই ক'বলৈ গ'লে গতিকে কেইটামান গোট খাই পেলাই যদি ৰাউচি জুৰি আছে তাক লৈ আমি খিলঞ্জীয়া ভূমিপুত্ৰ ভূমিপুত্ৰৰ শব্দটো মই এইটো কাৰণে কৈছোঁ যে আমাৰ ইয়াত যিকেইজন মানুহ আছোঁ গোটেইকেইজৰে নিজৰ গাঁৱতে হওক বা চহৰতে হওক এক কথা হ'লেও মাটি এটা আছে সেইকাৰণে আমি ভূমিপুত্ৰ অসমত আমাৰ নিজা মাটি আছে সেইবিলাকৰ মাটি নাই ইয়াতে কাৰণ সিহঁতে তাৰৰ তলেৰে আহিছে আহি পেলাই আজি চৰকাৰী ভূমি বেদখল কৰি বহি আছে সেইটো কাৰণে সিহঁতক খেদোৱা হৈছে গতিকে তাতে তেওঁলোকে আক্ষেপ কৰিও লাভ নাই বা দুখ প্ৰকাশ কৰিও লাভ নাই আৰু আমাৰো ফালৰ পৰা কোনো ধৰণৰ দুখ প্ৰকাশ কৰা হোৱা নাই এইটো ক্ষেত্ৰত আমি চৰকাৰক সমৰ্থন কৰিম যে তেওঁলোকে অসমীয়াৰ যি খিলঞ্জীয়াৰ ভূমি আছে সেইখিনি তেওঁলোকে মোকলাই কৰিছে মোকলাই দিছে কিন্তু ইয়াতে চৰকাৰলৈ দুটামান আহ্বান আছে আমাৰ ফালৰ পৰা যে যিখিনি ভূখণ্ড অসমৰ ভূখণ্ড তেওঁলোকে উৎখাত কৰিলে মানে অবৈধ বেদখলকাৰীৰ পৰা সেই ভূখণ্ড যাতে উচিত ব্যৱহাৰ হয় খিলঞ্জীয়া লোকৰ কাৰণে যাতে ব্যৱহাৰ হয় আৰু পাৰা হ'লে এই বানাক্ৰান্ত হৈ পেলাই যিসকলে নিজৰ ঘৰ হেৰুৱাই তেনেকুৱা খিলঞ্জীয়া লোকক যাতে আনি পেলাই তাতে সংস্থাপন দিব পাৰি তেনেকুৱা ধৰণৰ এটা গঠনমূলক চিন্তাধাৰণা যাতে চৰকাৰে কৰে আৰু এই দ্বিতীয়টো আহ্বান হ'ল যে এই মাটিসমূহ বহিৰাগত বনিয়া যেনে আপোনাৰ এই আম্বানীয়ে হওক বা আদানীয়ে হওক তেনেকুৱা ধৰণৰ যাতে বহিৰাগত বনিয়াৰ ওচৰত নাযায় কাৰণ তাৰ পৰা আমাৰ কোনো ধৰণৰ লাভ নহয় অঁ দুই এজনে চাকৰি পাব আমাৰ কিন্তু মূল লাভটো আমাৰ অসমৰ বাহিৰলৈ গৈ আছে গতিকে তেনেকুৱা ধৰণৰ লাভালাভ আমাক নালাগে চৰকাৰে এই দুটা বস্তুত তীক্ষ্ণ নজৰ ৰাখক আৰু যিকেইজনে কালি ঘোষণা কৰি আছিলে অসমীয়া ভাষা জনপ্ৰিয়ল মানে লোকপ্ৰিয়ল কৰাই পেলাই অসমীয়া ভাষাক আঁতৰাই দিব তেওঁলোকক যিহেতু নিজে ঘোষণা কৰিছে তেওঁলোক পূৰ্ববংগীয় গতিকে চৰকাৰে তেওঁলোকৰ গোটেইখিনি তথ্য পাতি মানে নিৰীক্ষণ কৰক তেওঁলোকৰ ভোটাৰ আই ডিৰ পৰা আদি কৰি গোটেইখিনি বস্তু নিৰীক্ষণ কৰক তেওঁলোকক চাওক যদি তেওঁলোকক অবৈধ বুলি তেওঁলোকে চিনাক্ত কৰিব পাৰে ডিটেনশ্যন কেম্পৰ দ্বাৰা তেওঁলোকক বাহিৰলৈ পঠাই দিয়ক আমাৰ কোনো প্ৰয়োজন নাই তেনেকুৱা মানুহৰ আইনী ব্যৱস্থা হিচাপেও আমি মই আগতে এবাৰ ক'লোঁ কথাটো যে কেইজনমানে ৰাওচি জুৰি আছে তাক লৈ আমাৰ ভূমিপুত্ৰ বাঢ়িবলগীয়া একো নাই আমাৰ সংখ্যা তেওঁলোকতকৈ বহুত বেছি তেওঁলোকে মানে সেইটো ভয় ভীতি দেখুৱাব বিচাৰিছে লোকেল যিখিনি তাৰে স্থানীয় লোক তেওঁলোকক এটা ভীতিগ্ৰস্ত কৰি ৰাখিব বিচাৰিছে যে আমি ইয়াতে বংলা বাংলা ভাষাটো মানে স্বীকৃতি দিব স্বীকৃতি দি পেলাই অসমীয়া ভাষাক নস্বাদ কৰি পেলাই তেওঁলোকে বাংলা ভাষাক ওপৰলৈ উঠাই লৈ যাব কিন্তু সেইটো আৰু তেওঁলোকৰ সিমানখিনি সংখ্যাগৰিষ্ঠতা বৰ্তমানলৈকে হোৱা নাই আৰু ভৱিষ্যতেও নহয় অসম সদায় অসমীয়াৰ হয় অসমীয়া খিলঞ্জীয়াসকলৰ হয় আৰু অসমীয়া খিলঞ্জীয়াসকলে ইয়াতে সদায় সন্মান সহকাৰে জীৱন অতিবাহিত কৰে